নমস্কাৰ, মই দলি আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি এটি বিশেষ ভিডিঅ' লৈ আহিছো, যিটো বাচ্চাৰ কাপোৰৰ ভিডিঅ' হয়। আৰু যিহেতু আপোনালোকে সবেই জানে যে আমাৰ দোকানত মেখেলা চাদৰৰ উপৰিও বাচ্চাৰ, পুৰুষৰ আৰু মহিলাৰ কাপোৰ পোৱা যায়। গতিকে বাচ্চাৰ কাপোৰৰ মানে ফ্ৰকৰ কেইটামান মই কালেকশ্যন লৈ আহিছো। গতিকে ভিডিঅ'টো আগলৈ চাব বুলি আশা থাকিল। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো প্লিজ প্লিজ বেল আইকনটো ক্লিক কৰি দিব, অল কৰি থৈ দিব। তেতিয়া মই নতুন ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যন পাই যাব। ঠিক আছে, এইটো আমাৰ ফাৰ্ষ্ট ফ্ৰকটো চাই লওক। কটন মেটেৰিয়েলত হয় আৰু ফ্লাৱাৰ প্ৰিণ্ট আছে। খুব ধুনীয়া ফ্ৰকটো, এনেকুৱা ৰেড ফুল আছে আৰু এইটো এটা খুব ধুনীয়া য়েল্ল' কালাৰত আছে। ওপৰতো হোৱাইট আছে আৰু তলৰখিনি আপোনাৰ কটন কাপোৰ হ'ব আৰু ওপৰৰখিনি আপোনাৰ ফেঞ্চি কাপোৰ। ফ্ৰকটো খুবেই ধুনীয়া আৰু এটা ৰিজনেবল প্ৰাইজত আপোনালোকে আমাৰ পৰা পাব। ইয়াৰ প্ৰাইচ আছে 699 আৰু 78 ইয়াৰ্ছলৈ পিন্ধিব পাৰিব আৰু 699ৰ পৰা আপোনালোকে বহুতখিনি ডিস্কাউণ্ট মূল্যত পাই যাব। আৰু এইটো এটা ছেম আছে, এইটোৰ নিচিনাই ছেম হয়, মাত্ৰ কালাৰটো আৰু ডিজাইনটো অকণমান বেলেগ। নেক্সট এইটো এটা আছে, খুব ধুনীয়া ফ্লাৱাৰ প্ৰিণ্ট আছে আৰু এইটো 899 MRPৰ, কিন্তু এইটো আপোনালোকে 40% মান লেছ পাই যাব আৰু যদি অৰ্ডাৰ কৰে অৰ্ডাৰ কৰিব পাৰিব। নেক্সট এইটো এটা আছে আপোনাৰ কটন বাই কটন, একদম খুব ধুনীয়া প্ৰিমিয়াম কোৱালিটি, আপোনালোকে জাষ্ট ল'ব পাৰিব, একদম বেষ্ট কোৱালিটি হয়। আপোনাৰ এইটোৰ প্ৰাইজো কম আছে, 349 MRPৰ আছে এইটো প্ৰাইচটো, 349 MRP। আৰু যদি আপোনালোকে ল'ব বিচাৰে তেনেহ'লে আমাক কণ্টেক্ট কৰিব। নেক্সট এইটো এটা আছে আপোনাৰ খুব ধুনীয়া কালাৰটো, এইটো 349 MRPৰে হয় আৰু ইয়াতে এটা সৰুকৈ প্ৰিণ্ট দিয়া আছে। প্ৰিণ্টটো কেতিয়াও মানে হেৰি নহয়, গুচি নাযায়, যিমানে ধুৱক যিমানে হেৰি কৰক, মাত্ৰ আপোনালোকে ইউজ কৰি চাব এবাৰ, তাৰপিছত গম পাব আমাৰ ষ্টাইলফৰ কাপোৰৰ কোৱালিটি, বিশেষকৈ কিডছৰ ক্ষেত্ৰত কেনেকুৱা। নেক্সট এইটো এটা আছে হোৱাইটত, এনেকুৱা প্ৰিণ্ট থকা সৰু ডাঙৰ এনেকুৱা প্ৰিণ্ট আছে, পাত পাত, আৰু ইয়াৰে প্ৰাইচ থাকিব 799। এইটো 3-4 ইয়াৰ্ছলৈ পিন্ধিব পাৰিব, চাইজবিলাক একদম মানে আহল বহল চাইজ আৰু ইয়াৰ পৰা আপোনালোকে ডিস্কাউণ্ট পাই যাব। নেক্সট এইটো এটা আছে আপোনাৰ ওপৰৰখিনি আপোনাৰ কটন কটন আছে আৰু তলৰখিনিও কটন, ওপৰত এটা নেট দিয়াই আছে আৰু ইয়াৰ প্ৰাইচ আছে 1499, কিন্তু ইয়াতে ফ্লেট 50% লেছ পাই যাব। ঠিক আছে, নেক্সট এইটো এটা আছে ব্লেকত, ওপৰত এনেকৈ ছিকুৱেঞ্চ দিয়া আছে, এনেকৈ এইটো আপুনি যিমানেই যি নুধুৱক এই ছিকুৱেঞ্চটো উঠি নাযায়। 649 MRP আছে আৰু ইয়াৰ পৰা আপোনালোকে বহুতখিনি ডিস্কাউণ্ট মূল্যত পাই যাব, গতিকে কেনেকুৱা লাগিছে জনাব। নেক্সট আপোনাৰ এইটো এটা আছে গ্ৰীণ কালাৰ, চি গ্ৰীণ কালাৰত, এইটো পুৰা পিয়'ৰ কটন বাই কটন হয়, 599 MRP। 599 MRPৰ পৰা আপোনালোকে বহুতখিনি ডিস্কাউণ্ট মূল্যত পাই যাব আৰু ইয়াতে সৰু সৰুকৈ প্ৰিণ্ট দিয়া আছে আৰু কোৱালিটিটো সঁচাই একদম বেষ্ট কোৱালিটি হয়। এইটো এটা পিংকত আছে, হোৱাইট আৰু পিংকত মিক্স আছে, একদম মৰম লগা এটা ধুনীয়া ফ্ৰক। এইটো বেলমুডা কোম্পানীৰ হয়, আমি আগতেও বহুত চেল কৰিছোঁ এই কোম্পানীটোৰ। ইয়াৰে অৰিজিনেল প্ৰাইচ বহুত আছে কিন্তু আমাৰ ষ্টাইলফৰ প্ৰাইচ হ'ল 699। এই ফ্ৰকটো খুব ধুনীয়া য়েল্ল' কালাৰত আৰু ইয়াৰ প্ৰাইচ আছে 499। এইটো ফ্ৰেঞ্জৰ হয়, কিডছৰ ফ্ৰেঞ্জৰ কাপোৰখিনি খুব ধুনীয়া হয় আৰু একদম কোৱালিটি বেষ্ট আহে, গতিকে ট্ৰাই কৰিব পাৰে আপোনালোকেও। ফেব্ৰিকটো খুব ধুনীয়া ফেব্ৰিক আছে, খুব ধুনীয়া গেঞ্জি মেটেৰিয়েলত আৰু এইটো আপোনাৰ প্ৰিণ্ট আছে, প্ৰিণ্টটো কেতিয়াও গুচি নাযায়, আপোনালোকে যিমানে কি নুধুৱক কাপোৰ তেনেকৈ থাকিব, খুব ধুনীয়া আপোনাৰ এইটো 3-4 ইয়াৰ্ছৰ আছে। নেক্সট এইটো এটা আছে আপোনাৰ ৰিয়ন কটন মিক্স থকা এটা খুব ধুনীয়া মানে কি ফ্ৰক, 499 MRPৰ, আপোনালোকে ডিস্কাউণ্ট পাই যাব, ডিস্কাউণ্ট কৰি আপোনাৰ 300-350 মানৰ ভিতৰত থাকিব আৰু কাপোৰটোৰ কোৱালিটি একদম লাহি হয়, লাহি কাপোৰ যিটো সেইটো। নেক্সট এইটো এটা আছে ৰেডত, 349 MRPৰ, এই ফাৰ্ষ্ট যিটো দেখুৱাইছিলোঁ মই সেউজীয়া ৰঙৰ, ছেম তেনেকুৱা কোম্পেনীৰে হয় এইটো কাপোৰটো, খুব ধুনীয়া কাপোৰ। আৰু এইটো এটা আছে ছেম কোম্পেনী বেলমুডাৰ, ব্লু কালাৰ আৰু হোৱাইট কালাৰত, ফ্ৰণ্টত আপোনাৰ বুটাম আছে এনেকুৱা, আৰু ইয়াৰে প্ৰাইচ থাকিব 699 আৰু লগতে আপোনাৰ ইয়াৰ পৰা বহুতখিনি ডিস্কাউণ্ট পাই যাব আপোনালোকে, গতিকে যদি ভাল লাগে তেতিয়াহ'লে আমাক কণ্টেক্ট কৰিবলৈ নাপাহৰিব। আমাৰ কণ্টেক্ট নম্বৰটো 700-240-9626। আৰু এইটো এটা আছে ওপৰতো চিফন, চিফন হ'লেও কাপোৰটো একেবাৰে ছফ্ট মানে কোমল, যিটো
सेम हेने क्वा आरो अपनार यारे प्राइस थाकिब 699 MRP यार पर आपनलके बहुत खिनी लेस पाइ जाबो नेक्स्ट एटु एटा आसे फ्रेंजर रेड कलरत आपनार 2 3 इयर्स ओर बच्चार गाने एटु 499 MRP आरो यार पर बहुत खिनी आपनलके डिस्काउंट मूल्यत पाइ जाबो नेक्स्ट एटु एटा आसे आपनार येलो कलरत 349 MRP सॉरी 329 MRP আপোটো খুব ধুনিয়া ইয়ার পর আপোনালকে 10% লেস পাবো যদি ভাল লাগে তেতিয়া হলে আমাক কন্টাক্ট করিব নেক্সট এটু এটা আছে পিঙ্ক কালারত ইয়েলো আর হোয়াইট থকা 699 MRP যদি ভাল লাগে তেতিয়া হলে আমাক কন্টাক্ট করিব আর ইয়ার পর আপোনালকে বহুত কিনি ডিসকাউন্ট মূল্যত পাবো জি হকলে আগতে কিনিছে সকলোয়ে জানে আমার স্টাইল অফর প্রত্যেকটো প্রোডাক্টে ডিসকাউন্ট মূল্যত পোয়া হয় নেক্সট এটু এটা আছে 599 MRP শার্ট ডিজাইনর খুব ধুনিয়া কাপড়ও যদি আপনার কাপড় লব বিচারিছে তেনে হলে স্ক্রিনত দিয়া নম্বরত কন্টাক্ট করব বাই বাই।